সকলোকে নমস্কাৰজনে সন্ধ্যা সময়ত ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই আহি পালোঁহি মাৰ ঘৰে যিহেতু মাৰ ঘৰ মোৰ ওচৰতে আজি হৈছে এক ভাদ দেউতাৰ যে জন্মদিন গতিকে দেউতা অনুপস্থিত দেউতা আমাক এই যে আজি চাৰি বছৰ হ'ল কিন্তু দেউতাৰ জন্মদিন গতিকে দেউতা অনুপস্থিত আমি কেনেদৰে জন্মদিনটো উদযাপন কৰিলোঁ আহকচোন আৰু যিহেতু মাৰ ওচৰলৈ আহি গ'লোঁ যিহেতু দেউতাও নাই গতিকে দাদাই সকলোখিনি এয়া যা যোগাৰ কৰি থৈছিলে বয়ে সকলোখিনি ৰেডি কৰি থৈছিলে আৰু এয়া মই আহি অকণমান যা যোগাৰ কৰি ল'লোঁ নাৰিকল লুকি ল'লোঁ বাকী চব সকলোখিনি বস্তু মই ৰেডি কৰি লৈছোঁ পায়স বনাবৰ কাৰণে মাথো মই অহালৈ বাট চাই আছিলোঁ আৰু এয়া দেখিছেনে এতিয়া মোৰ বাদামখিনি ভালকৈ লগতে আকৌ ভতিজাজনীও আছিলে ল'ৰাই অকণমান ভিডিঅ' কৰি ৰাখি থ'লে ককাকৰ আজিৰ জন্মদিন যে এয়া দেখিছেনে পায়স হ'বই হ'ল বৰ ধুনীয়া হৈছিলে পায়সখিনি খাবলৈ আমি সকলোৱে মিলি দাদা বৌ আৰু মই মানুহজন মা সকলোৱে আমি মিলি পেলাই আনি আজি বাৰ্থডেটো দেউতা মানে দেউতাৰ জন্মদিনটো এনেকৈ উদযাপন কৰিলে সন্ধিয়া সময়কণ দাদাই সকলোখিনি যোগাৰ কৰি থৈছিলে মিঠাই আৰু এনেকৈ আৰু সন্ধিয়া সময়লৈ যিহেতু ভাদৰ মাহ তথাপিও মাংস আনিলে আৰু যিহেতু ল'ৰা ছোৱালীকেইটা আছে নহয় তেওঁলোকৰ কাৰণে আজি তেনেদৰে আজি বাৰ্থডে'টো ভাত পানী খাই বৈ আজৰি হৈ এতিয়া ঘৰলৈ উভতিছোঁ পুনৰ টিভি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই